কৃষ্ণ বন্ধুসকল ববিতা ইউটিউব চেনেললৈ আপোনালোক সকলোকে মই আন্তৰিক স্বাগতম জনাইছোঁ। আজি আমাৰ হোমেন বৰগোহাঁই দেৱ আমাৰ মাজৰ পৰা গুচি গ'ল এই পৃথিৱীৰ পৰা। আৰু এজন তেনেকুৱা মানুহ আমি আৰু কেতিয়া পাম ভগৱানে জানিব। ক'বলৈ দুখ লাগিছে, ভাবিবলৈ দুখ লাগিছে, এনেকুৱা লাগিছে মানে বহুত হেৰুৱাই পেলাইছোঁ আমি। ভাল ভাল মানুহ আমাৰ মাজৰ পৰা পটককেনে গুচি যায়, কিমান দুখ লাগে। তেওঁ কিতাপ পঢ়ি নাৰী পুৰুষ শিশু বৃদ্ধ সকলোৱে জীয়াই থকাৰ আনন্দ উৎসাহ বিচাৰি পায়। ইমানেই ভাল তেওঁ কিতাপ পঢ়িবলৈ ইমানেই ভাল লাগে। তেওঁ কাম কৰা আনন্দ, কিতাপ পঢ়া আনন্দ, সেইবিলাক কিতাপ লিখি তেখেতে ইমানেই উৎসাহ উদ্দীপনা যোগাইছে মানুহক জীয়াই থাকিবলৈ, প্ৰেৰণা দিছে। পৃথিৱীৰ গুণী জ্ঞানী মানুহৰ সকলো কথা সকলো অভিজ্ঞতা আনি এইকেইখন কিতাপ লিখিছে। ময়ো ইমান ভাল লাগিছিল সেইকেইখন কিতাপ পঢ়ি। মোৰ কাম কৰা আনন্দ নামৰ কিতাপখন পঢ়ি মানুহে পৃথিৱীত ধুনীয়াকৈ জীয়াই থাকিবলৈ প্ৰেৰণা পায়। ইমান ধুনীয়া ধুনীয়া কিতাপ আমাক উপহাৰ দি থৈ গৈছে, তেওঁ আমাৰ মাজৰ পৰা এনেকৈ গুচি গ'ল ঘপককেনে। আমি তেওঁ আত্মাৰ সদগতিৰ কাৰণে ভগৱানৰ ওচৰত এক মিনিট প্ৰাৰ্থনা কৰিব লাগে সকলোৱে। কৃষ্ণ ভগৱান কৃষ্ণ, তেখেতৰ বিদেহী আত্মাক সদগতি দিবা প্ৰভু। আকৌ মহান মানুহ, মহান বিদজ্ঞ পণ্ডিত, বিদজ্ঞ ভগৱান বনাই আকৌ আমাৰ মানুহৰ মাজলৈ আকৌ ঘূৰাই পঠাবা, যাতে ভগৱান তেখেতৰ পৰা পৃথিৱীত বহুত মানুহ উপকৃত হ'ব পাৰে আৰু বহুত মানুহ বনিব পাৰে। এয়াই মই তেখেতলৈ আজি শ্ৰদ্ধা জনাই তেখেতক আজি সোঁৱৰিছোঁ। আপোনালোকে সকলোৱে ইউটিউব চেনেলৰ সকলোকে মই কৈছোঁ, এই অসমৰ সকলোৱে যাতে অসম কি ৱৰ্ল্ডৰ তেওঁ আত্মাৰ কাৰণে অকণমান ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰে। এয়াই আৰুনো কি ক'ম, আজিলৈ আহোঁ। আকৌ শেষত আপোনালোক সকলোকে মই নমস্কাৰ জনাই